হাই মাই লাভছ, যদি আপুনি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাই আছে, প্ৰথমবাৰৰ বাবে আয়ুষ্মান ভৱ ভিজিট কৰিছে, তেতিয়াহ'লে আপোনালোকক জনাই দিওঁ যে আয়ুষ্মান ভৱত মই টোটেল 7টা টপিক কভাৰ কৰোঁ। য়োগা, এক্সাৰচাইজ, মেডিটেশ্যন, ডায়েট, স্কিন কেয়াৰ, মটিভেশ্যন এণ্ড ছেক্স এডুকেশ্যন। আৰু এই টপিককেইটাৰ ওপৰত ভিডিঅ' বনাই আপোনালোকৰ মাজলৈ লৈ আনিবলৈ চেষ্টা কৰোঁ। সুন্দৰ ছালৰ অধিকাৰী হ'বলৈ আমাৰ সকলোৰে মন যায়, নহয় জানো? এখন ধুনীয়া ছাল পাবলৈ, এখন হেল্ডি স্কিন পাবলৈ আমি কিমান কি কৰোঁ, ইণ্টাৰনেলি, এক্সটাৰনেলি। ইণ্টাৰনেলি মানে আমি ডায়েটৰ ওপৰত ধ্যান দিব লাগিব, কি খাদ্য আমি খাওঁ, জাংক ফুড, অইলি ফুড, ফ্ৰাইড ফুড, সেইবোৰ খোৱা বন্ধ কৰিব লাগিব। আপোনালোকে খাব লাগিব এটা হেল্ডি ডায়েট। আৰু এক্সটাৰনেলি আপোনালোকে ফেচ ৱাশ্ব কৰিব লাগিব, বাহিৰৰ পৰা আহি মুখখন ধোৱাটো খুবেই ইম্পৰ্টেণ্ট। তাৰপিছত টোনাৰ ইউজ কৰা, দেন ক্ৰীম, ময়শ্চাৰাইজাৰ, দেন যদি ৰ'দত ওলাই যায় তেতিয়াহ'লে ছানস্ক্ৰীন লোচন। এইবোৰ বহুতেই বেছিক কথা, কিন্তু বহুতেই ইম্পৰ্টেণ্ট। আমাৰ সকলোৰে ছালৰ প্ৰকাৰ বেলেগ বেলেগ হয়, আৰু ছালৰ প্ৰকাৰ অনুযায়ী এই বস্তুবোৰ আমি ব্যৱহাৰ কৰিব লাগে। আজি মই এটা ডি মেলেনাইজিং ক্ৰীমৰ ৰিভিউ কৰিম। আহক জানি লওঁ ডি মেলেনাইজিং মানে কি হয়। ডি মেলেনাইজেশ্যন মানে হ'ল আমাৰ স্কিনত যে মেলানিন থাকে, সেই মেলানিনৰ যি এমাউণ্ট, মানে সেই মেলানিনৰ যি মাত্ৰা, তাক কম কৰি দিয়া, সেইটোকে কোৱা হয় ডি মেলেনাইজেশ্যন। আজি মই যিটো ক্ৰীম ৰিভিউ কৰিম, সেই ক্ৰীমটোৰ নাম হ'ল ছোল গ্ল'। এয়া এই ক্ৰীমটোৰ দাম হ'ল 540 ৰুপিজ। আগতে মই কৈছোঁ কচমেটিক বস্তুৰ দাম বহুতেই বেছি, ঘৰুৱা যতন যদি ল'ব পাৰে সেয়াতো বহুতেই ভাল, বহুতেই বেনিফিচিয়েল হয়, কোনো ছাইড ইফেক্ট নাই। প্ৰাকৃতিক বস্তুবোৰ সদায় চবতকৈ বঢ়িয়া হয় যদিহে পাৰে যতন ল'বলৈ। কিন্তু যদি ঘৰুৱা দিহাৰে যতন ল'বলৈ সময় নাই, যেনে ধৰক মোৰ এতিয়া সময় নাই, ৰাতি শুবলৈ সময় নাপাওঁ, কিনো ক'ম, দুখৰ কথা। আপোনালোকে জানে যিসকলে চাকৰি কৰে, এক্সট্ৰা বিজনেছ কৰে, তেখেতসকলৰ কিমান মানে ব্যস্ততা, নহয় জানো? যদিহে তেনেকুৱা ঘৰুৱা যতন লোৱাৰ সময় নাই, তেতিয়াহ'লে এই শ্বৰ্টকাটছবোৰ ল'বলগীয়া হয়, এই ক্ৰীমবোৰ। কাৰণ অতি সহজতে ফাৰ্মাচীত এই ক্ৰীমবোৰ পাওঁ, ডক্টৰে প্ৰেছক্ৰাইব কৰে আৰু সেইবোৰ লৈ আহোঁ। কিন্তু ইউজ কৰাৰ পিছতহে গম পোৱা যায় যে ক্ৰীমটো ভাল নে বেয়া। ইউজ নকৰালৈকে ভাল নে বেয়া সেয়া কোনেও ক'ব নোৱাৰে। আৰু কেতিয়াবা এনেকুৱা হয়, ছেম ক্ৰীম মোক শ্বুট কৰিছে কিন্তু কোনোবা এজনীক শ্বুট কৰা নাই, তেনেকুৱা হয়। আৰু যেতিয়া মই ইউজ কৰোঁ তাৰপিছতহে প্ৰডাক্ট এটা ৰিভিউ কৰোঁ। আপোনালোকে নাভাবিব যে এইটো মোৰ পেইড প্ৰমোশ্যন নাইবা কলাবৰেশ্যন হয়, ইয়াৰ কাৰণে মই কোনো ধৰণৰ পইচা নাপাওঁ দেই। এইটো মোৰ এটা নিজাববীয়া ৰিভিউ হয়, মোৰ ইউজ কৰি ভাল লাগিছে, সেইকাৰণে আপোনালোকৰ লগত এয়া মই শ্বেয়াৰ কৰিছোঁ। এইটো ইউজ কৰা মোৰ 2 মান্থছ হ'ল। এই ছোল গ্ল' ক্ৰীমটো এটা ডি পিগমেণ্টিং এজেণ্ট হয়। এই ডি পিগমেণ্টিং এজেণ্টটোৱে আমাৰ স্কিনত যে পিগমেণ্টেশ্যন কণ্ডিশ্যনছ হয়, যেনে ধৰক বহুত ডাৰ্ক এণ্ড ডিছকালাৰ্ড পেচেছ হয়, চেকুৰা চেকুৰি, সেই কণ্ডিশ্যনছবোৰ যাক আমি মেলাজমা বুলি কওঁ, তাক মেনেজ কৰে। এই ক্ৰীমটোৱে আমাৰ স্কিনৰ যে ট'ন আছে তাকো লাইটেন কৰাত সহায় কৰে। এই ক্ৰীমটোত এটা খুব লাইট ফ্ৰেগ্ৰেন্স আছে, আৰু ইয়াত আছে ভিটামিন ই এণ্ড এল'ভেৰা এক্সট্ৰেক্ট। ভিটামিন ইৰ কাৰণে আপোনালোকৰ স্কিনখন হ'ব খুব ছফ্ট এণ্ড ছাপল, আৰু এল'ভেৰাত থাকে চুডিং প্ৰপাৰ্টি, চ' আপোনালোকৰ স্কিনখনক ৰিপেয়াৰ কৰিব। আৰু সেইকাৰণে এই ছোল গ্ল' ক্ৰীমটো টেনিঙৰ এটা বেষ্ট চলিউশ্যন হয়। কেনেকৈ ইউজ কৰিব? সদায় মুখখন ধুই উঠি আপোনালোকে যেতিয়া টোনাৰ ইউজ কৰে, টোনাৰ ইউজ কৰাৰ পিছত এই ক্ৰীমটো আপোনালোকে ব্যৱহাৰ কৰিব। য'ত ক'লা দাগ আছে তাৰ ওপৰত এপ্লাই কৰিব, নাইবা গোটেই মুখখনৰ ওপৰত এপ্লাই কৰিব পাৰে। এইটো এপ্লাই কৰি আপোনালোকৰ ডেইলি যিটো ক্ৰীম ইউজ কৰে আপোনালোকে ময়শ্চাৰাইজাৰ, সেইটো ইউজ কৰিব। আৰু বাহিৰত যদি ওলাই যায় তেতিয়াহ'লে ছানস্ক্ৰীন লোচন লগাব। প্ৰথমতে আপোনালোকে ফেচ ৱাশ্ব ইউজ কৰিব, তাৰপিছত ইউজ কৰিব টোনাৰ, দেন ছিৰাম। যদি ছিৰাম লগাব মন নকৰে তেতিয়াহ'লে ছিৰাম স্কিপ কৰিব পাৰে। তাৰপিছত এই ক্ৰীমটো, দেন আপোনালোকে ইউজ কৰিব ময়শ্চাৰাইজাৰ যিটো আপোনালোকে ডেইলি বেচিছত ইউজ কৰে, তাৰপিছত ছানস্ক্ৰীন লোচন। বাহিৰত যেতিয়া ওলাই যায় ছানস্ক্ৰীন লোচন লগাব কেতিয়াও নাপাহৰিব। এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম।
Stay happy and stay healthy. Love you all.